हेलो एंड नमस्कार गाइज, वेलकम टू माय न्यू वीडियो। आज मैं बनाबले गई आसो एटा रेसिपी जुन्तु होइसे कलडिल आरु मांग। तेंते बोलोकसुन एटा वीडियो टु एखिनिते आरम्भ करू। आरु प्रथमे काटि लैछु प्याज आरु कलडिल टु। কেৰাহীখনৰ তেল গৰম হোৱাৰ লগে লগে মই দিছো পিয়াজ যোনকেইটা মই কাটি লৈছিলোঁ। আৰু পিয়াজখিনি দিয়াৰ পিছত মই ভালদৰে লৰাই লৈছো। আৰু এতিয়া মই দিছো আদা নহৰুখিনি। আদা নহৰুখিনি মই জাস্ট অলপ থেতেলিয়াই লৈছিলোঁ। আৰু এতিয়া দিছো মই কেঁচা জলকীয়া। পিঁয়াজ নহৰু আদা আৰু জলকাখিনি দিয়াৰ পিছত মই দিছো এতিয়া হালধি। আৰু এতিয়া মই দি দিলোঁ বিলাহীখিনি। বিলাহীখিনি ভালদৰে সিজাব লাগিব আৰু এনেদৰে ভালকৈ লৰাই থাকিব লাগিব। বিলাহীখিনি ভালদৰে সিজি গৈছে। মই এতিয়া দি দিছোঁ কাটি লোৱা কলডিলখিনি। আৰু মই কলডিলখিনি দিওঁতে মই দি দিছোঁ মাংস, যিহেতু মাংসখিনিও সিজাব লাগিব ভালদৰে। আৰু মই দিছোঁ চিকেন। আপোনালোকেও চিকেন বা পাৰ মাংস চিকেন এনেকৈ এইবিলাক মাংস দিয়ে কলডিলটো বেছি ভাল লাগে। এতিয়া মই দি দিছোঁ নিমখ। ভালদৰে মাংসখিনি আৰু কলডিলখিনি মই ধুনীয়াকৈ মিলাই লৈছোঁ। আৰু এতিয়া মই ঢাকি দিছোঁ। কলডিলটো জলদিয়ে সিজে আৰু চিকেনটো জলদিয়ে সিজি যায়, সেইটো কাৰণে অলপ বেছিকৈ লৰাই থাকিব লাগে যাতে তলত লাগি নাযায়। আৰু এতিয়া মই দি দিছোঁ অলপমান জালুক। বেছিকৈও দিয়া নাই কাৰণ যিহেতু অলৰেডি মই দুটা জলকীয়া দিছিলোঁৱেই। আৰু জালুকটো দিলে ধুনীয়া এটা ফ্লেভাৰ আহে যোনটো দি মানে খাবলৈও মানে এটা খাবলৈও ভাল লাগে। কলডিল উইথ চিকেন একদম ৰেডি হৈ গৈছে। আপোনালোকেও ঘৰত ট্ৰাই কৰিব, নিশ্চয় খাই ভাল পাব। আৰু আজিৰ মোৰ ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ। আশা কৰিছোঁ আজিৰ মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। মোৰ ভিডিঅ'টো প্লিজ লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।